हे गाइज गुड मर्निंग केने खबर आपलको आशा करिसो सकलो ভাল ভাল হৈ থকাটো ভগবানৰ ওচৰত প্ৰাৰ্থনা জনালো আপোনালোকক আজি এটা ধন্যবাদ দিম বুলি হে ভিডিওটো বনোৱা কিয়নো আপোনালোকৰ আশীৰ্বাদ আপোনালোকৰ মৰমত মোৰ আজি 388 ছাবস্ক্রাইবাৰ হ'ল তাতে মই বহুত বেছি হেপি মই এক্সপেক্ট কৰা নাছিলোঁ ইমানখিনি যিয়ে নহওক কিয় আপোনালোকে ইমান মৰম ইমান আশীৰ্বাদ দিছে মই বহুতখিনি আগুৱাই গৈছোঁ আৰু আশা ৰাখিলোঁ আৰু অলপ মোক মৰম দিব আৰু আগুৱাই যাম আপোনালোকৰ অন্তৰৰ পৰা বহুত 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 বেছি ধন্যবাদ আমি তাৰপিছত সন্ধিয়া যিয়ে নহওক কিয় সন্ধিয়া এই ভণ্টিভাগৰ ঘৰৰ ওচৰত বিয়া আছিলে সোনা আৰু মই তাতে বিয়া খাবলৈ ওলাই গ'লোঁ অলপমান দেখুৱাই দিছোঁ ভিডিঅ' তাৰপাছত আমি তাতে খাই ল'লোঁ পুৰি আৰু দালি বুটৰ দাল বনাইছিলে আৰু তাতে দিছিলে আমাক দহি আৰু মিষ্টি দহিটো মিঠা দহি আছিলে আৰু ৰস গোলাপ জামুন দিছিলে বহুত টেষ্টি আছিলে খাবলৈ তা সোনা অলপমান তাতে ধুনীয়াকৈ নাচিলে ফূৰ্তি কৰিলে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আকৌ এবাৰ আপোনালোকক ধন্যবাদ জনাইছোঁ আশা ৰাখিলোঁ লগতে থাকিব বাই বাই আকৌ লগ পাম।